হাই প্ৰিয়াত, বাটাৰ চিকেন বনাওঁতে বা ৰেষ্টুৰেণ্টত যদি খায় তেতিয়া চিকেনটো নভজাকৈ বইল কৰিয়ে গ্ৰেভি দি দিছে যেন অনুভৱ হয় নেকি? তেতিয়াহ'লে এই ৰেচিপিটো ঠিকেই ক্লিক কৰিছে। ঘৰতে কেনেকৈ খুব সহজতে আৰু চিকেনটো ভজাৰ নিচিনাকৈ বাটাৰ চিকেন অতি সহজে বনাব পাৰি, মই তাকে লৈ আহিছোঁ। তাৰ কাৰণে কিন্তু আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে গোটেইখিনি জানিব পাৰিব। আৰু এয়া চিকেন লৈ ল'লোঁ যিহেতু ব্ৰইলাৰ চিকেনহে বেষ্ট হয় বাটাৰ চিকেন বনাবলৈ, সেইকাৰণে ব্ৰইলাৰ চিকেন লৈ লৈছোঁ। ইয়াতে প্ৰথম মেৰিনেশ্যনৰ কাম, তাৰ কাৰণে দি দিলোঁ নিমখ, হালধি আৰু লাল মিৰ্চ পাউডাৰ, আৰু এয়া অকণমান চিকেন মচলা। আৰু এতিয়া লাল মিৰ্চ পাউডাৰৰ কালাৰটো আনিবৰ কাৰণে ইয়াতে মাষ্টাৰ্ড অইল দি দিছোঁ। বাটাৰ চিকেন বনাম, মাষ্টাৰ্ড অইলৰ কথাই নাহে, কিন্তু কালাৰ আহিব যদিহে লাল মিৰ্চ পাউডাৰত এনেকৈ অকণমান মাষ্টাৰ্ড অইল দিয়া যায়। আৰু আটাইতকৈ এচেঞ্চিয়েল ইনগ্ৰিডিয়েণ্টটো হ'ল নেমু চেপি দিব লাগে। বহুতে ইয়াতে আদা নহৰু পেষ্ট কৰি মেৰিনেশ্যনত ব্যৱহাৰ কৰি থৈ দিয়ে, কিন্তু মই ভাল নাপাওঁ খাই, সেইকাৰণে মই এড কৰা নাই। যদি আপোনালোকে ইচ্ছা কৰে আদা নহৰু পেষ্ট দিব পাৰে, মই আগতীয়াকৈ নিদিওঁ। মই কেতিয়া দিম সেইটো ভিডিঅ'টোৰ মাজত আপোনালোকে গম পাব। আৰু এতিয়া এইখিনি খুব ধুনীয়াকৈ হাতেৰে একেবাৰে মোহাৰি মোহাৰি মেৰিনেট কৰি পাৰিলে এঘণ্টামানৰ কাৰণে, নহ'লে অতি কমেও আধা ঘণ্টাৰ কাৰণে ৰাখি দিব লাগে। তাৰপিছত এতিয়া বাটাৰ চিকেন যিহেতু, সেইকাৰণে পেন এখনত এনেকৈ বাটাৰ দি লৈছোঁ দেই। এতিয়া মই যে কৈছিলোঁ আপোনালোকক যে চিকেনটো মানে ডাইৰেক্ট গ্ৰেভিত এনেই দি বইল কৰি দি দিয়াৰ আগতে নালাগিব, ভাজাৰ নিচিনা লাগিব, সেইটো পদ্ধতিৰ কাৰণে এই ষ্টেপটো ভালকৈ আপোনালোকে চাওক। এতিয়া এই মেৰিনেশ্যনত ৰখা চিকেনখিনি এতিয়া ইয়াত দি দিছোঁ। আৰু এটা কথা মন কৰিছেনে, বাটাৰখিনি গলি একদম মানে পুৰি যাবলৈ দিব নালাগে, বাটাৰ গলি থাকোঁতে চিকেন দি দিব লাগে। আৰু আদা নহৰু পেষ্টটো মই এতিয়া দিছোঁ, বেছিকৈ দিয়াৰে দৰকাৰ নাই। এতিয়া দি লৈ এইখিনি খুব ধুনীয়াকৈ লৰাই ঢাকোন দি ইয়াৰ যিটো পানী ওলায় একেবাৰে মানে চিকেনটো ফ্ৰাই হোৱাকৈ মই 80% এটলিষ্ট চিকেনখিনি হোৱাকৈ মই এইখিনি ভাজিম। গ্ৰেভিত দিয়াৰ পিছত খুব বেছি 5 বা 6 মিনিট তেতিয়া ৰাখিলে আমাৰ চিকেনটো খাবলৈ সোৱাদ হয় আৰু খুব ধুনীয়াকৈ সিজি যায়। এতিয়া এবাৰ এবাৰ মাজতে মই এনেকৈ লৰাই দেখাইছোঁ আপোনালোকক, পানী অকণ অকণ ওলাইছে চিকেনৰ, দেখিছেনে? এতিয়া আকৌ এবাৰ মই ঢাকোন এটা মাৰি দিম, যেতিয়া এই চিকেনখিনিৰ পৰা অইল ওলাব, দেখিছেনে বাৰু, এইখিনি চিকেনৰ পৰা অইল ওলালে তেতিয়াহে এই চিকেনখিনি মই কাঢ়িব পৰা হৈছে বুলি ভাবিম, মানে 80% কুক হৈ গ'ল। আৰু এটা মই এতিয়া আপোনালোকক এপিচ এপিচকৈ লৰাই লৰাই দেখুৱাম, চাবচোন ভাজাৰ এটা মানে গোন্ধ আহি যাব। তেতিয়া কি হয়, চিকেনটো যেতিয়া বাটাৰ চিকেনৰ গ্ৰেভিত দিয়া যায় তেতিয়া খাবলৈ খুব সোৱাদ হয়। আৰু এইখিনিতে আপোনালোকক কওঁ, এইটো বাটাৰ চিকেনৰ প্ৰথম ষ্টেজ। ছেকেণ্ড ষ্টেজটো গ্ৰেভিটো যদি ভালকৈ নবনায় তেতিয়াও কিন্তু খাবলৈ সোৱাদ নহ'ব। আৰু বাটাৰ চিকেনৰ গ্ৰেভিটো একেবাৰে চিম্পল বনাবলৈ কিন্তু তাতে কেইটামান বিশেষ কথা ধ্যান ৰাখিব লাগে। আৰু এতিয়া মই চিকেনখিনি কাঢ়ি লওঁ, কাঢ়ি লৈ বাকী বাটাৰ গ্ৰেভিৰ কাৰণে যিটো যিখিনি ইনগ্ৰিডিয়েণ্ট ব্যৱহাৰ কৰিম সেইখিনি এতিয়া আপোনালোকক দেখুৱাম। আৰু এই কেৰাহীখনতে মই বাটাৰ লাগি থকা এই কেৰাহীখনতে মই গ্ৰেভিৰ কাৰণে প্ৰথমতে দি দিছোঁ কাটি লোৱা বিলাহী। বিলাহীটো দিয়াৰ পিছতে দিছোঁ কাটি লোৱা পিঁয়াজ, আৰু এতিয়া জলকীয়া দুটা দি দিছোঁ। আপোনালোকে যদি শুকান জলকীয়া খাই ভাল পায় শুকান জলকীয়া ব্যৱহাৰ কৰিব পাৰে। আপোনালোকে কেনেকৈ বনায় বাৰু বাটাৰ চিকেন মোক জনাবচোন। বাটাৰ চিকেনৰ এই গ্ৰেভিটো কিন্তু বহুত ইম্পৰ্টেণ্ট। আৰু কাজু যিমানখিনি আপোনালোকে দিব খোজে গ্ৰেভিটো যিমান লাগে সেই হিচাপত দি দিব। তাতে দি দিলোঁ নিমখ আৰু হালধি এড কৰি দিলোঁ। দি লৈ এতিয়া অকণমান সময় এনেকৈ ভাজিম। মই ইয়াতে বেলেগ তেল বা একো ব্যৱহাৰ কৰা নাই, দেখিছেনে, যিহেতু মই মাংসখিনি যথেষ্ট পৰিমাণৰ বাটাৰ দি ভাজি লৈছোঁ। আৰু এতিয়া ইয়াতে ধনিয়া গুটি দি দিছোঁ, এইটো আকৌ মোৰ ইনভেনশ্যন দেই, মানে ধনিয়া দি দিলে এটা এক্সট্ৰা ফ্লেভাৰ ওলায়, সেইকাৰণে মই দি দিছোঁ এইটো। যদি আপোনালোকে ভাবে নিদিওঁ, নিদিব পাৰে, তাৰ ঠাইত গৰম মছলাও এড কৰিব পাৰে। আৰু এতিয়া মই অকণমান ভজাৰ পিছতে পানী এড কৰি দি অলপ সময় এই যিখিনি ইনগ্ৰিডিয়েণ্টছ উতলিবলৈ দিম। এইটো হিচাপত যদি বনোৱা হয় গ্ৰেভিটো খুব ক্ৰিমি পাল্পি হ'ব।
আৰু এতিয়া এনেকৈ উতলাৰ পিছতে চাওক মই দেখুৱাই দিছোঁ আপোনালোকক, পানী প্ৰায় শুকাই আৰু গ্ৰেভি মানে গ্ৰেভিৰ কাৰণে যিখিনি পাচলিখিনিও সিজি গৈছে আৰু কাজু দিয়া আছে, কাজুখিনিও কোমলি গ'ল। এতিয়া অলপ ঠাণ্ডা হ'বলৈ দিয়াৰ পিছতে মিক্সি জাৰটোত দিলে পিছিলে মিক্সিটোৱে কষ্ট নাপায় দেই। এয়া দি দিলোঁ, পানী এক্সট্ৰাকৈ দিয়া দৰকাৰী নাই, গ্ৰেভিত আছিলে। এতিয়া চাওক মই দেখুৱাইছোঁ, এয়া চাওক কালাৰ যদি আপোনালোকে আৰু কৰিব খোজে তেতিয়া কিন্তু ৰঙা জলকীয়া যে শুকান জলকীয়া দিব পাৰে। মই শুকান জলকীয়া ব্যৱহাৰ বৰকৈ নকৰোঁ, সেইকাৰণে এড কৰা নাই, এইটোৱে অপশ্যনেল। আৰু এতিয়া কিন্তু গ্ৰেভিটোৰ কাৰণে কি কৰিব লাগিব, বাটাৰ চিকেনৰ গ্ৰেভিটো বহুত মিহি আৰু মানে একদম ক্ৰিমি হয়, তাৰ কাৰণে চালনী এখনেৰে মই চাকি দিম। চাবচোন দেই, এনেকৈ যেতিয়া এনেকৈ চামুচেৰে লৰাই লৰাই চাকি দিম, বিশেষ ওপৰত হাঁহখিনিৰ ভিতৰত থাকিব সেই মছলাৰ মানে হাঁহখিনিহে থাকি যাবগৈ, দেখিছেনে? সেই অকণমান হাঁহ থাকিলে সেইখিনিও থাকিব নালাগে, আৰু কিমান ভেলভেটি একদম ক্ৰিমি এটা টেক্সাৰ ওলাব চাবচোন। এতিয়া লৰাই দিলে দেখিছেনে ডাঠ হৈ গৈছে, ইয়াতে আৰু এক্সট্ৰা বহুত পানী চানীৰ একো দৰকাৰ নাই। এতিয়া পেনখনত আকৌ অলপ বাটাৰ দি ল'লোঁ, বাটাৰ চিকেন যিহেতু সেইখিনি গলি লওঁতেই আৰু অকণমান আদা নহৰু পেষ্ট দি লৈ প্ৰথমতে আদা নহৰু পেষ্টকণ অকণমান ভাজিম যাতে কেঁচা ভাৱটো নাইকিয়া হয়, দেখিছেনে? এতিয়া লং ইলাচি দুটামানো তাতে দি দিলোঁ মই, গৰম মছলাৰ আপোনালোকে এড কৰিব পাৰে শেষত যদি লং ইলাচি নাথাকে। আৰু এতিয়া মছলা এইখিনি ভাজি পিনি চাবচোন অকণমান তেল বিৰিঙিছে, তেনেকুৱাতে বাকী সেই যিখিনি গ্ৰেভি আছিলে নহয় সেইখিনিতো বইল কৰা হৈ গৈছে আৰু ইয়াৰ কেঁচা ভাৱ নাই। একেবাৰে বইল কৰি ধুনীয়াকৈ গ্ৰেভি কৰি লোৱাৰ পিছত এই জাষ্ট মই পানীৰ হিচাপত দি দিছোঁ সেই বাতিটো আৰু খালিহে দি দিছোঁ দেই। দি লৈ এতিয়া এইখিনি ধুনীয়াকৈ লৰাম, লৰাই লৈ ইয়াতে মই অকণমান চেনি এড কৰি দিম, এইটো কিন্তু জৰুৰী, তেতিয়াহে বেলেঞ্চটো আহিব বাটাৰ চিকেনৰ। চেনি এড কৰি দিলোঁ, যিসকলে চেনি নাখায় নিদিলেও হ'ল। তাৰপিছতে এতিয়া এই ভাজি থোৱা চিকেনখিনি মই ইয়াতে দি দিম। এক্সট্ৰাকৈ যদি এনেকৈ 80% কুক কৰি লোৱা হয় তেতিয়া খাবলৈ বিৰাট টেষ্টি হয়, মই আপোনালোকক 100% গেৰাণ্টি দি ক'ব পাৰোঁ। আৰু পূজাৰ বতৰ, সকলোৱে ঘৰত কিবা নহয় কিবা স্পেচিয়েল আইটেম এইকেইদিন বনাই খাইছে বা বাহিৰত গৈ, ঘৰতে যদি আপোনালোকৰ ইচ্ছা হয় বনাবলৈ বা কোনোবা আপোনালোকৰ আলহী আহিছে তেখেতসকলৰ কাৰণে এনেকৈ বনাব পাৰে, একেবাৰে সহজ, খুব কম ইনগ্ৰিডিয়েণ্টত হৈ যায়। আৰু ক্ৰীম আছিলে, ক্ৰীম দি দিছোঁ, ক্ৰীম দিলে আৰু অকণমান ক্ৰিমি টেক্সাৰ এটা ওলায়, বাটাৰ চিকেনৰ একদম পাৰফেক্ট মানে ফ্লেভাৰটো ওলায় ৰেষ্টুৰেণ্টৰ দৰে। আৰু এয়া চাওক অলমষ্ট ৰেডি হৈ যাব, এতিয়া অকণমান সময় এতিয়া ক্ৰীম দিয়াৰ পিছতে অকণমান মই গৰম মছলা এড কৰি দি লৈ এতিয়া ঢাকি দিম। ঢাকি দিলে চিমতেই ঢাকি দিব লাগে দেই, বহুত বেছি জুইত মানে সিজাব নালাগে। এনেকৈ 5 মিনিট সময় ঢাকি দিয়াৰ পিছত লাহে লাহে অলপ মানে ক্ৰিমি টেক্সাৰটো মানে ওলাইও আহিছে, অকণমান গ্ৰেভিটো ডাঠ হৈ আহিছে, মাংসখিনিৰ সৈতে পূৰা এডজাষ্ট হৈ গ'ল। চাওক, আশা কৰোঁ ৰেচিপিটো আপোনালোকৰ বহুত বেছি ভাল লাগিব আৰু কমেণ্ট কৰি মোক জনাব কেনেকুৱা পাইছে। মই পূজাৰ বতৰত বনালোঁ মোৰ ল'ৰাৰ বিশেষ ৰিকুৱেষ্টত, সি বহুত দিনৰ পৰা কৈ আছিলে, যিহেতু আমি ব্ৰইলাৰ চিকেন খাবলৈ একেবাৰে এৰিয়েই দিছোঁ কিন্তু উপায় নাই, তাৰ ৰিকুৱেষ্ট ৰক্ষা কৰি বাটাৰ চিকেনটো বনালোঁ। যদি ভাল লাগে ৰেচিপিটো নিজে এবাৰ ঘৰত বনাই খাই চাব আৰু শ্বেয়াৰ কৰি দিবচোন মোৰ ৰেচিপিটো, যদি আপোনালোকৰ ভাল লাগে আনিও সেইমতে বনাব পাৰিব। ৰেষ্টুৰেণ্টত সাধাৰণতে বহুত মানে কিবাকিবি ইউজ কৰে, হয়তো বহুতে এফৰ্ডো কৰাৰ অসুবিধা হয় আৰু কিয়নো আমি এনেই খৰচ কৰোঁ যদি ঘৰতে ইমান সহজতে বনাব পাৰোঁ, হয়নে নহয় বাৰু? আৰু যদি ভাল লাগে আশা কৰোঁ আপোনালোকে মোক নিশ্চয় অনুপ্ৰাণিত কৰিব লাইক কমেণ্ট কৰি। আজিলৈ আহোঁ, বহুত ধন্যবাদ।